Hello friends, কি খবর? আশা কৰো সকলোৰে খবৰ ভালে আছে। আজি তোমালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছো। ভিডিঅ'টো মই কণী প্লেটৰ পৰা এটা পুতলা বনাম আৰু কেনেকৈ বনাম সেইটো দেখাম। আৰু পুতলাটো বহুত ইজি হয়। চাওক ভিডিঅ'টো কেনেকৈ বনাওঁ মই। এইটো মই কণী প্লেট লৈ লৈছোঁ। কণী প্লেটটো মই কাটিব লাগিব, সৰু সৰুকৈ কাটিম। কেনেকৈ কাটিম দেখাম, ভিডিঅ' চাই থাকক। প্লেটখন মই এতিয়া এনেকৈ কাটিলোঁ। কাটি পিনি এতিয়া মই এইখিনি কেনেকৈ কাটিম দেখাম, আৰু এটা সৰু এটা ডাঙৰ এনেকৈ কাটিম, কেনেকৈ কাটিছোঁ দেখাম। চাই থাকক ভিডিঅ'টো মন দি পিনি। এনেকৈ এতিয়া মই কেইবাটাও কাটি ল'লোঁ, দুটা সৰু আৰু বাকীকেইটা ডাঙৰ ডাঙৰ কাটি ল'লোঁ। এতিয়া চাইজকেইটা চাই লওক, চালে গম পাবা না। আৰু এইটো মই এনেকৈ কাটি লৈছোঁ কাৰণ এইটো পুতলাটো চুলি হ'ব, সেইকাৰণে এনেকৈ কাটি ল'ব লাগিব। তাৰপিছতো চাই লৈছোঁ কিমান কিমানখিনি কি সেইটো মানে এইকেইটা কাটি ল'লোঁ। কাটি পিনি এতিয়া মই কালাৰ কৰিম। প্ৰথমতে বগা কৰিছোঁ মুখখনৰ কাৰণে। দুটা সৰু সৰুকৈ কাটিছিলোঁ ন, এটা মুখৰ কাৰণে লৈছোঁ, সৰু এটা তাত বগা ৰং মাৰিছোঁ। সৰুটোৱে সৰু এটা ল'ব লাগিব কাৰণ চুলিখিনিৰ লগত মিলিব লাগিব ন। চুলিখিনিকে ডাঙৰ যদি হয় তেতিয়া বেয়া দেখুৱাব, নিমিলিব, সেইকাৰণে সৰু এটা লৈছোঁ। এতিয়া মই পিংক কালাৰ লৈছোঁ আৰু এইটো মই ড্ৰেছৰ কাৰণে। যিটো মই চবতকৈ ডাঙৰ লৈ লৈছিলোঁ সেইটোত মই এতিয়া পিংক কালাৰ কৰি লৈছোঁ। এতিয়া বগা ৰংটো আৰু গোলপীয়া ৰংটো লগ লগাই পিনি মই এটা ৰং বনাম, আৰু সেইখিনি ৰং মই এটা মই তাৰমানে যিকেইটা মই ড্ৰেছৰ কাৰণে বনাইছিলোঁ তাৰ এটা তাৰমানে লগাম মই। এনেকৈ মই গোটেইকেইটাতে লগাই ল'ম, কেনেকৈ লগাওঁ চাই থাকা। মই যিটো চুলিৰ কাৰণে কাটিছিলোঁ সেইটো মই বেলেগকৈ কাটিছিলোঁ, দেখাইছিলোঁ কেনেকৈ কাটিছিলোঁ, আৰু তাত মই ক'লা ৰং মাৰিছোঁ। চুলিখিনি যেতিয়া কালাৰ কৰিছিলোঁ তেতিয়া মানে ৰং পৰি গ'ল, সেইকাৰণে মই ফুটফুটি দিলোঁ। এইকেইটা এতিয়া মই ফুটা কৰি ল'ম। এতিয়া মই ঊলৰ ৰছীডাল লৈ লৈছোঁ আৰু এইডাল কেনেকৈ বহাব লাগিব চাই থাকা। যিখন মুখ বনাইছোঁ ন সেইখন এতিয়া মই ওলটাকৈ লগাম, বাকীকেইটা মই এনেকৈ লগাইছোঁ ন, এইটো এনেকৈ লগাব লাগিব। কেনেকৈ লগাইছোঁ চাই থাকা, এইটো মই ওলটাকৈ লগাইছোঁ চাই লোৱা। তাৰপিছত এইটো মই আকৌ সেইকেইটাৰ নিচিনা তলৰ ড্ৰেছটো যেনেকৈ দিছিলোঁ সেনেকৈ এতিয়া মই সেইটো লগাম। মই এতিয়া পুতলাজনীয়ে মই ফেচটো বনালোঁ, বনাই পিনি অলপ গোলপীয়া দি দিছোঁ মুখত, বাকী মই চকুটোকো সেইবোৰ ক'লা ৰং দি দিলোঁ, আৰু গালত অকণমান গোলপীয়া গোলপীয়া কৰিছোঁ। এতিয়া মই পুতলাজনীৰ চুলিত মই ফুলে পাৰ আঁকি দিম, আৰু কেনেকৈ ৰাখিছোঁ চাই থাকা। এতিয়া পুতলাটো বনাই হৈ গ'ল, আৰু কমেণ্টত ক'বাচোন পুতলাটো কেনেকুৱা হ'ল। থেংক ইউ ভিডিঅ' চোৱাৰ বাবে।